মৌলানা আজাদ ন্যাশনাল উর্দু বিশ্ববিদ্যালয় হায়দ্রাবাদত উজলিল অসমৰ ছাত্ৰ মুজাম্মিল হুসেন আলিমী। মৌলানা আজাদ ন্যাশনাল উর্দু বিশ্ববিদ্যালয় হায়দ্রাবাদত অসমৰ প্ৰতিভাৱান ছাত্ৰ মৌলানা মুজাম্মিল হুসেন আলমীয়ে প্ৰৱেশ পৰীক্ষাত সফলতা লাভ কৰিছে। এই সফলতাৰ বাবে মুজাম্মিল হুসেনলৈ অসমৰ বিভিন্ন প্ৰান্তৰ মৌলানাসকলে অভিনন্দন জনাইছে আৰু তেওঁ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিছে। অসীম সুন্নী মাদ্ৰাছা শিক্ষা বোৰ্ড, ৰাজা ফাউণ্ডেশ্যন অসম আৰু অসম ৰাজ্যিক ইছমা ফাউণ্ডেশ্যন, অসমীয়া টনাটন সুন্নী ৰেজবি হোৱাটছএপ গ্ৰুপৰ তৰফৰ পৰা তেখেতলৈ শুভেচ্ছা বাৰ্তাও প্ৰেৰণ কৰা হৈছে। মুজাম্মিল হুসেন আলিমী শোণিতপুৰ জিলাৰ বৰচলাৰ বাসিন্দা। তেওঁ ভাৰতৰ দ্বিতীয় বৃহত্তম মাদ্ৰাছা দাৰুল উলুম আলিমিয়া জামাতশাহী জিলা বস্তিত যোৱা 7 বছৰ ধৰি ইছলামিক শিক্ষা অধ্যয়ন কৰি আছে। দেশৰ সৰ্ববৃহৎ সংগঠন MAOয়ে তেওঁক শোণিতপুৰ জিলা সভাপতি হিচাপে নিৰ্বাচিত কৰিছে। মৌলানা মুজাম্মিল হুসেন আলিমীলৈ বিভিন্নজন ব্যক্তিয়ে শুভেচ্ছা বাণীও প্ৰেৰণ কৰিছে।